হোৱাহেঁতেন মানুহে মিছা কথা ক'বলৈ এৰিলেহেঁতেন নেকি নেৰে সেইবোৰতো কোৱা কথা বাঘৰ আগত ঘাঁহ আৰু হৰিণৰ আগত মাংস কিছুমান মানুহক লৈ লিখা কিছু কথা নামটোতো জানাই মোৰ জিন আৰু চলা নাই বাৰু ভাল দিন বহুত শুনিলো কথা বতৰা এতিয়া বহুত হৈ গ'ল দিন নিজেই হ'ব সাপ আৰু চালা নিজেই বজাব বিন ঠিক কৰিবৰ হ'ল ইয়াত লেতেৰা হৈছে চিন অ'কে শুনা তুমি নাজানা চাগে মই কোন হয় নাজানা কাৰণ মই নতুন ভাই লেতেৰা যদিও মূল্য মোৰ জাষ্ট লাইক বোকাৰ পদুম ভাই মোৰ শত্ৰু বহুত নাজানো কিয় বা বেয়া পায় মোক ভাই তেজৰ খোৱা যদি মিঠা হয় লুকাই নাথাকে জোক ভাই মোৰ দিনত আহে বহুতো কল ৰেপ চং বনাব বাদ দে কয় তোৰ ৰেপতকৈ ভাল বে MC চাইকো তাতকৈ ভাল ৰেপ টাইলহে ভাই মোৰ গান শুনিলে বমি হয় তাৰ কি যে কৰিম কোৱা বে ভাই মোৰ পাছত আছে ই খিয়াল বহুত কৰিছে হোৱা বে ভাই মই কৰা নাই কাৰোৰে বেয়া চিন্তা কিয় কৰিছে চই মোক ঠাট্টা ভাই কৰিব যদি একো কাম নাই দেন নাপাবে নিজৰ ৰাস্তা কিয়ৰে জানে I don't give a fuck about them but barking is like their hobby যদি সাহস নাই বে সন্মুখত আৰু দেন return to the lobby ভোকা কুকুৰে নাখামোৰে হেনো বিস্কুট দিম অ'কে শুনা মোৰ পিঠি পিছত চলে মহাভাৰত তাত মই হেনো বীৰ কংস ভাই সিহঁতবোৰ হেনো কলীয়া কানে মোক কৰিব হেনো ধ্বংস ভাই মই শিকানে কেনেকৈ ব্যৱহাৰ কৰে নাজানো খ্ৰীষ্টাচাৰ ভাই মই অকলে থাকো মনে মনে ভাবে লেভেল হৈছে তাৰ আৰে লেভেল হোৱা নাই বে মোৰ ভাই মই ভাগৰি পৰিছো মানুহৰ লগতে মিছা মুখাবোৰ চাই ভাই মই সেইবাবে থাকো নীৰৱে অকলে বেলেগ একো নাই ভাই মই গানৰ মাজেৰে ক'বলৈ বিচাৰো সিহঁততকৈ হাৰামি নাই যিহেতু ঘৰতে ভাত খাই আকৌ তোৰে বেয়া গুণ গাই ভাই যদি সমাজকে কুৰাই উঠিব নিদিয়েতেন আহিবা নিজকে সাজি ভাই শুনি বহুত হৈ গ'ল ফকতীয়া কথাবোৰ এতিয়া খেলিব লাগিব বাজি ভাই ভাল লাগে বে শুনি যেতিয়া বেলেগে মোৰ বেয়া গুণবোৰ গায় ইমান ব্যস্ততাৰ মাজতে যে মোক মনত ৰাখিছে ভাবিলে ভাল লাগি যায়